বাক্সা জিলাৰ গুৰেশ্বৰত প্ৰথমবাৰৰ বাবে গেষ্ট হাউচ মুকলি। গুৰেশ্বৰ গেষ্ট হাউচ নামেৰে মুকলি কৰা গেষ্ট হাউচটো আজি 1 নৱেম্বৰত মুকলি কৰে BTC এম মহেশ্বৰ বসুমতাৰীয়ে। দিনৰ 11 বজাত EM গৰাকীয়ে ফিটা কাটি মুকলি কৰে গুৰেশ্বৰ গেষ্ট হাউচটো। গুৰেশ্বৰত প্ৰথমবাৰলৈ মুকলি কৰা গেষ্ট হাউচটোৱে চহৰখনৰ এক অভাৱ পূৰণ কৰিলে বুলি মন্তব্য কৰে। কিবা নহয় এটা সৰু মানে জুপুৰিত এটা কুটিৰত এই কনচেপ্টটো আৰম্ভ হ'ল। এটা ইতিহাস কিন্তু আজি গুৰেশ্বৰত মানে লজ কনচেপ্টৰ উদ্বোধন হৈছে। গতিকে মই মিডিয়া মানে কৰ্মকৰ্তাসকলক অনুৰোধ কৰিছোঁ যাতে এই কনচেপ্টটোৰ এই ইতিহাসটো যাতে ইয়াত ধৰি ৰখাৰ ব্যৱস্থা কৰে। ক'ৰবাত মানে নেটত ক'ৰবাত এনেকুৱা এই ইতিহাসটো যাতে আজিৰ ইতিহাসটো জানে ধৰি ৰখাৰ কাৰণে চেষ্টা কৰে, এই কথা অনুৰোধ কৰিছোঁ। আৰু এই কনচেপ্টটো নিশ্চিতভাৱে সফল হ'ব। ইতিমধ্যে এটা বিয়া পাৰ্টি বুকিং কৰা বুলি ইতিমধ্যে ইয়াৰ স্বত্বাধিকাৰীয়ে জনাইছে, সুৰেণ নাজিৰীয়ে জনাইছে। গতিকে এনেকুৱা নিশ্চয় হ'ব, এইটোতো ডেইলি হোৱা কথা নহয়। আমি মেট্ৰ' চিটিছতো দেখিছোঁ যে লজবিলাক সদায় ভিৰ ভাৰ হোৱা নাই, কেতিয়াবা হৈছে, কেতিয়াবা এনে ব্লেংকো মানে থাকে, গতিকে মানে এনেকৈ মিলি যায়। তো মই এই কনচেপ্টটোৰ মানে উত্তৰত্তৰ আশা কৰিছোঁ, ইয়াৰ সফলতা কামনা কৰিছোঁ। যুৱ উদ্যোগী সুৰেণ নাৰ্জাৰীৰ প্ৰচেষ্টাত ITVT গ্ৰুপৰ উদ্যোগত গুৰেশ্বৰ বাছ আস্থানৰ সমীপ থকা আৰু খোৱাৰ সুবিধা থকা গেষ্ট হাউচটো মুকলি কৰা হয়। যুৱ উদ্যোগী সুৰেণ নাৰ্জাৰীয়ে গেষ্ট হাউচটোৱে অঞ্চলটোৰ পৰ্যটন ক্ষেত্ৰখনকো উৎসাহিত কৰিব বুলি আশা প্ৰকাশ কৰিছে। গুৰেশ্বৰত এটা বহুত ডাঙৰ অভাৱ পূৰণ কৰিব যোৱা বুলি নিজকে অনুভৱ কৰিছোঁ। কাৰণ গুৰেশ্বৰ আজি টাউন কমিটি গঠন হৈ গ'ল, তাৰোপৰি অন্যান্য বহুতখিনি উন্নতিৰ মুখ আমি দেখিবলৈ পাইছোঁ। কিন্তু বাহিৰৰ পৰা আহি কোনোবা এজনে আমাৰ ইয়াত যে কাম কৰিব বা কেতিয়াবা ক'ৰবাৰ পৰা আহিলে ক'ৰবাত মানে যদি কমিউনিকেশ্যন গেপ হৈ যায় তেনে অৱস্থাত যে ক'ত থাকিব ক'ত যাব তেনেকুৱা ধৰণৰ বহুতখিনি মানুহৰ আমি বিপদ হোৱা দেখিবলৈ পাইছোঁ। সেইবোৰ দেখি আজি আমি সেই এটা অভাৱ মানে পূৰণ কৰাৰ উদ্দেশ্যৰে আজি আমি গুৰেশ্বৰ গেষ্ট হাউচৰ নামেৰে আমাৰ ITVT গ্ৰুপটোৱে এটা গেষ্ট হাউচ লজিং আৰু ফুডিং ফেচিলিটিৰে আৰম্ভ কৰিব ওলাইছোঁ। যিহেতু ৰুৰেল এৰিয়া, সেই ৰুৰেল এৰিয়া হিচাপে আমাৰ বিভিন্ন সময়ত আমাৰ গৰীব মানুহবিলাক যাতে থাকিব পাৰে তাৰ কাৰণে আমি এটা ডৰ্মিটৰী এটা অপশ্যনটো ৰাখিছোঁ, য'ত নেকি আমি এক্সট্ৰা আমাৰ গাদ্দী বনোৱা থাকিব। এই গাদ্দীবোৰ আমি তাত পাৰি দিম, তেখেতসকলে পাৰ বেড 100-200ৰ ভিতৰতে এডজাষ্ট কৰি থাকিব পাৰিব। অতি কম সময়ৰ ভিতৰত মানে কম খৰচত আপোনাৰ ৰাতিটো নিশা কটাব পাৰিব। লগতে যিখিনি খাদ্যখিনি আপোনাৰ আপুনি যি ধৰণেৰে আমাক অৰ্ডাৰ দিয়ে সেইধৰণে আমি মানে বনাই দিম। কিছু দেখিবলৈ পাইছোঁ 2-3 দিন কিবা এটা মানে প্ৰজেক্ট লৈ আহিব এটা টুৰিষ্ট প্লেচ হিচাপে বা তেনেকুৱা মানে ফেমিলি লৈ আহিব, ওচৰে পাজৰে কিবাখিনি ইটো সিটো চাব, একৰাতি নিশা কটাই যাব পাৰিব, তেনেকুৱা ধৰণৰ প্লেনিং বহুতে কৰা দেখা পাওঁ। তেনে ক্ষেত্ৰতো আমাৰ এইটো সুবিধাজনক হ'ব। আজি গোটেই অসমৰ মানুহ আমাৰ বগামাটিত আহে যে বগামাটিৰ মানুহখিনি এতিয়া নিশ্চিতভাৱে যে এই সুবিধাটো পাব আৰু এই সুবিধাৰ অৰ্জন কৰিব থ্ৰু আপোনালোকৰ যোগেদি, যে আপোনাৰ মিডিয়াসকলৰ যোগেদি আমি এই মানে এডভান্টেজটো ল'ব বিচাৰিছোঁ। আপোনালোকৰ সহায়ত আমাৰ এইটো সফল মণ্ডিত হ'ব বুলি আমি আশাবাদী। ডেস্ক রিপোর্ট, নিউজ এক্সপ্রেস অসম।